আৰক্ষীৰ অকথ্য নিৰ্যাতনৰ বলি হৈ অৱশেষত আত্মহননৰ পথ বাছি লৈছিল তিতাবৰৰ দীপাংকৰ গগৈ নামৰ যুৱকজনে। দীপাংকৰ গগৈৰ মৃত্যুৰ পিছতে তিতাবৰত এতিয়া গুৰুত্বপূৰ্ণ পৰিস্থিতিয়ে বিৰাজ কৰিছে। নিশাৰ ভাগতে তিতাবৰ থানা ঘেৰা কৰে দীপাংকৰৰ পৰিয়ালবৰ্গই। যেতিয়া তিতাবৰত দীপাংকৰৰ পৰিয়ালবৰ্গক তেওঁৰ মৃতদেহ চমজাই দিয়া হ'ল তেতিয়া দীপাংকৰৰ পৰিয়ালবৰ্গই মৃতদেহ চমজি ল'বলৈ অস্বীকাৰ কৰিছিল। তেওঁলোকে কৈছিল যে তেওঁলোকৰ ল'ৰা যেনেদৰে আৰক্ষী লৈ গৈছিল তেনেদৰেই উভতাই দিব লাগে দীপাংকৰ গগৈ। বিগত চাৰিটা দিনত তিতাবৰত দীপাংকৰ গগৈক তেওঁলোকে লৈ গৈছিল পুৱা 8 বজাতে আৰু তাৰপিছত নিশা 2 পৰা 2:30 বজাতহে দীপাংকৰ ঘৰলৈ উভতাই পঠিয়াইছিল আৰক্ষীয়ে। অৰ্থাৎ যেতিয়া নিশাৰ ভাগত দীপাংকৰক লকআপত ৰাখি যেতিয়া সোধা পোছা কৰা হৈছিল, জেৰা চলাই থকা হৈছিল, তেতিয়া অকথ্য নিৰ্যাতন চলোৱা হৈছিল দীপাংকৰৰ ওপৰত। দীপাংকৰে ঘৰলৈ গৈ মাতৃক কৈছিল যে মই আৰু আৰক্ষীৰ এই নিৰ্যাতন সহ্য কৰিব নোৱাৰোঁ, মই অতি শীঘ্ৰে ইয়াৰ পৰা পৰিত্ৰাণ বিচাৰোঁ। কি আছিল দীপাংকৰৰ মনৰ ভিতৰত সেই প্ৰশ্নৰ উত্তৰ বিচাৰি আৰক্ষীক কাষ চাপিছিল পৰিয়ালবৰ্গ। কিন্তু তাৰ পূৰ্বে যেন দীপাংকৰে সিদ্ধান্ত বাছি ল'লে আৰু আত্মহননৰ পথ বাছি ল'লে দীপাংকৰে। দীপাংকৰ মৃতদেহ পোৱাৰ পিছতেই আত্মীয় স্বজন পৰিয়ালবৰ্গ শোকত ভাগি পৰিছিল আৰু ইয়াৰ উচিত তেওঁলোকে তদন্ত বিচাৰিছিল। নিশাৰ পিছতো তিতাবৰ থানা আজি পুৱাৰ ভাগতো দীপাংকৰ গগৈৰ পৰিয়ালবৰ্গ আৰু স্থানীয় দল সংগঠনে ঘেৰা কৰা পৰিলক্ষিত হৈছে। তেওঁলোকে উল্লেখ কৰিছে যে দীপাংকৰক অকথ্য নিৰ্যাতন চলোৱা হ'ল। তিতাবৰত তেওঁ যেতিয়া খেতি বাতি জড়িত হৈ আছিল তাৰপিছতো দীপাংকৰে বাৰে বাৰে নৎসাত কৰাৰ পিছতো জোৰকৈ আৰক্ষী অধীক্ষকে মূৰত পিষ্টল দি কৈছিল যে দীপাংকৰ গগৈয়ে সেই কথা স্বীকাৰ কৰিব লাগে যে তিতাবৰত বা যোৰহাটত যি বোমা বিস্ফোৰণ কাণ্ড সংঘটিত হৈছে সেই বোমা বিস্ফোৰণত দীপাংকৰ গগৈৰে হাত আছে। দীপাংকৰ গগৈ পৰিয়ালে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিটো ঘৰ লাভ কৰিছিল সেই ঘৰটো আলফা স্বাধীনৰ ধনেৰেহে নিৰ্মাণ কৰা বুলি স্বীকাৰ কৰিবলৈ হেঁচা প্ৰয়োগ কৰিছিল দীপাংকৰ গগৈ। আৰু এনেদৰে সকলো ওলাই আহি আজি তিতাবৰত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে। আৰক্ষীৰ সৈতে তৰ্কযুদ্ধ লিপ্ত হৈছে দীপাংকৰ গগৈ পৰিয়ালবৰ্গৰ স্থানীয় লোক। তেওঁলোকে উল্লেখ কৰিছে যে কি তথ্য বা কি প্ৰমাণৰ ভিত্তিত দীপাংকৰক তেওঁলোকে আলফা স্বাধীনৰ সৈতে লিংকমেন স্থাপন কৰিব বিচাৰিছিল বা আলফা স্বাধীনৰ সৈতে যোগাযোগ ৰক্ষা কৰা বুলি কি অভিযোগৰ ভিত্তিত তেওঁক জেৰা চলাইছিল তাৰ প্ৰমাণ লাগে দীপাংকৰ গগৈ পৰিয়ালক। এতিয়া অনলাইনত সকলো উপলব্ধ, তেওঁ কেনেকৈ চাকৰি কৰিব বিচাৰিছিল, কেনেকৈ নুমলীগড় শোধনাগাৰত তেওঁ চাকৰিৰ কাৰণে আবেদন কৰিছিল, আটাইবিলাক কথা আছে। যৌৱনৰ উন্মাদনা সময়খিনিত কোনোবাই ফুচলাই লৈ যাব পাৰে, এইটো বেলেগ কথা। আৰু তেনেকৈ আত্মসমৰ্পণ কৰা মানুহ আজি বিধায়ক, মন্ত্ৰী, এম পি হৈ আছে, ডাঙৰ ডাঙৰ মানুহ হৈ আছে, কিন্তু তেওঁ দুখীয়াৰ কাৰণেই এটা ভুলৰ কাৰণে বাৰে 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 ক'ৰবাত ঘটনা এটা ঘটিলে তেওঁ শাস্তি, ক'ৰবাত ঘটনা এটা ঘটিলে শাস্তি। আৰু ইয়াৰ পিছতে বিধায়ক ভাস্কৰ বৰুৱায়ো দীপাংকৰ গগৈৰ ঘৰ পৰিদৰ্শন কৰে আৰু তেওঁলোকৰ পৰিয়ালবৰ্গৰ সৈতে মত বিনিময় কৰে। অমানসিক অত্যাচাৰ কৰা বুলি কৈছে আৰু কোনোবা এজনে গন্তি কৰিছে 17টা মৰাৰ চিনো আছে। আৰু এটা মোৰ অসম চৰকাৰৰ ওচৰত মোৰ এইটো এটা দাবী থাকিব যে এনেকুৱা ধৰণৰ যিবোৰ আজি হত্যা বা যিবোৰ এনকাউণ্টাৰ হৈছে এইবিলাক বন্ধ হ'ব লাগে। আৰু ইতিমধ্যে ডিজিপি জি পি সিঙে এটা টুইটৰ জৰিয়তে উল্লেখ কৰিছে যে সমগ্ৰ যি ঘটনা সেই ঘটনা তদন্ত হ'ব আৰু জিতমল দলেৰ নেতৃত্বত এটা দলে সমগ্ৰ যি ঘটনা সংঘটিত হৈছে দীপাংকৰ গগৈ কেনে কোনে আতিশয্য চলাইছিল সেই সন্দৰ্ভত তদন্ত তেওঁলোকে কৰিব বুলি উল্লেখ কৰিছে। লগতে ৰাজ্যত সংঘটিত হোৱা ধাৰাবাহিক এনকাউণ্টাৰ আৰু লগতে দীপাংকৰ গগৈৰ মৃত্যুৰ উচিত তদন্ত বিচাৰিছে বিভিন্নজনে। ভূপেন বৰাও এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আলফা দমনৰ নামত অসমীয়া তেজাল যুৱকসকলক যেনেদৰে ভুৱা এনকাউণ্টাৰ কৰি আহিছে আৰু অন্যহাতেদি তেওঁ এক্সট্ৰা জুডিচিয়েল কিলিঙৰ জৰিয়তে অসমীয়া যুৱকক বিকলাংগ কৰি ভয় খুৱাব বিচাৰিছে যে ঘৰৰ পৰা নোলাবি, একো প্ৰতিবাদ নকৰিবি। আৰু এগৰাকী উঠি অহা যুৱক, সেই উঠি অহা যুৱকগৰাকীক এনেদৰে আৰক্ষীয়ে মানসিক আৰু শাৰীৰিক নিৰ্যাতন ইমানেই চলালে যে অৱশেষত এই নিৰ্যাতন সহ্য কৰিব নোৱাৰি দীপাংকৰ গগৈ নামৰ এই যুৱকজনে আত্মহত্যাৰ পথ বাছি ল'লে। এতিয়া সকলোৱে বিচাৰিছে ইয়াৰ এক উচিত তদন্ত হওক, কোন আৰক্ষী বিষয়াই দীপাংকৰ গগৈক এনেদৰে জোৰ জুলুম কৰিছিল বা আলফা স্বাধীনৰ সৈতে যোগাযোগ ৰক্ষা কৰা বুলি হৈ কাঢ়িবলৈ দিছিল বা স্বীকাৰ কৰিবলৈ দিছিল সেই সন্দৰ্ভত তদন্ত আৰম্ভ কৰা হ'ব। অতি শীঘ্ৰেই ডিজিপিয়ে এই কথা ইতিমধ্যে এটা টুইটৰ জৰিয়তে ব্যক্ত কৰা পৰিলক্ষিত হৈছে।
আর এনেদরে দীপাঙ্কর গগৈর মৃত্যুর পিছতে তিতাবৰত এতিয়া বিভিন্ন দল সংগঠনে আর রাজ্য বিরোধী দল সমূহে ইয়ার এক উচিত তদন্তর দাবি করেছে।